কাজিরঙাত লাজুকী বান্দৰ উদ্ধাৰ। কাজিৰঙাৰ হাতীখুলি মাজলাইন এডাল গছৰ ওপৰত থকা লাজুকী বান্দৰটোক গছৰ পৰা নমাই অনাৰ সময়তেই কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হয় বান্দৰটো। পৰৱৰ্তী সময়ত কহৰা বনাঞ্চলিক কাৰ্যালয়ত লাজুকী বান্দৰটো গতাই দিয়া হয় যদিও চিকিৎসাৰ বাবে পানবাৰীৰ CWRC লৈ প্ৰেৰণ কৰা হয় লাজুকী বান্দৰটোক। ৰাস্তা কিনাৰত মানে ৰাইজে প্ৰস্তাৱ কৰিছিলে, তাত মানে দেখা পোৱা ৰাইজে পুৰা মানুহ গোট খালে। তাৰপাছত আমাক মাতিলে, আমি অহাৰ পাছত মানে BDP আৰু ৰাইজে মিলি পেলাই বস্তুটো দেখি চাই পেলাই দেখিছিলে, এইটো বস্তু আমি দেখা নাছিলোঁ মানে লাজকী বান্দৰ বুলি কৈছে। তেখেতক মানে আমি গোটেই BDP মানুহ আৰু ৰাইজে মিলাই পেলাই মানে উদ্ধাৰ কৰিলোঁ। উদ্ধাৰ কৰি আৰু এইটো বন বিভাগক চমজাই দিলোঁ মানে। আৰু বস্তুখিনি মানে মানে লাজকী বান্দৰখন অলপ মানে দুখ পাইছে মানে, তেখেতক মানে অলপ মেডিকেলের প্রয়োজন আছে মানে ট্রিটমেন্টের কারণে। কোন জায়গা বলে? এটা মাজলাইন, হাতিকুলি মাজলাইন বলি কই। গাঁও মাজলাইন। গাঁও তুলাইছে? হ্যাঁ গাঁও তুলাইছে। গাঁও তুলাইছিল, গাঁও মানে রাস্তা কাগজ তুলাইছিল মানে। পিউজ দাস, লোকেলিটিন, কাজিরঙা।